আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই জি আছিলে হে পাবুকো তাজি সোণহেৰা জীবনু আজি বড় সহায় অজুহাত হাঁহিরু কতুনাই যদি রয় আকাশরে কোনতে আর কোনোবা এজন বন্ধু মুম্বাইত আছে। এবাৰ মুম্বাইত গৈ ব্যৱসায় কৰিব নেকি? ব্যৱসায় নহয়, সি তাৰ তাতে থাকি শেষবাৰৰ কাৰণে অলপ ষ্ট্ৰাগল কৰিব বিচাৰিছে। হ'ব, পাগল হৈছে সি, দিনে দিনে নিজকে ধ্বংস কৰিছে, বংশৰ কুলাংগাৰ পৃথিৱীত খালী ঠাই পূৰণ কৰিবলৈ আহিছে। থ্যাংকস। সৰু বস্তু কম দামী, মৰম আন্তৰিকতাৰ দৰদাম নচলে, এইটো মোৰ কাৰণে বহু মূল্যৱান। এই মুহূৰ্তটো মই কেতিয়াও পাহৰিব নোৱাৰিম ৰেখা, তোমাকো কেতিয়াও পাহৰিব নোৱাৰিম। শুনাচোন, আমাৰ ৰিলেশ্যনৰ কথা সুধিলে মই কি বুলি ক'ম? ক'বা, আপোনাৰ ছোৱালীক মই আজিয়ে বিয়া পাতিম, তাই ক্ৰেজি হৈ আছে। তোমাৰ যোগ্যতা আছে তাত মোৰ কোনো সন্দেহ নাই, কিন্তু তোমাক মই আজি এটা বেলেগ কথা ক'বলৈহে মাতি আনিছো। চোৱা, তুমি ভালকে কাম কৰিবলৈ হলে তোমাক কিছু সুবিধাৰ দৰকাৰ। এতিয়া যদি তুমি ঘৰৰ পৰা চিটি বাছেৰে অহা যোৱা কৰি কাম কৰিবলৈ লোৱা, তেনেহ'লে মোৰ কোম্পানীৰ কাম আগবাঢ়িব কেনেকৈ? কোম্পানীৰ সন্মান এইবা থাকিব ক'ত? আংকল, মই সোনকালে কিবা এটা যোগাৰ কৰিম। এখেতে তোমাক গাড়ী এখন দিব খুজিছে। অকল গাড়ীয়ে নহয়, তুমি এটা ফ্লেটো পাবা। মাত্ৰ এটা কথা মনত ৰাখিবা যে তুমি এই কোম্পানীটোৰ কেৱল কৰ্মচাৰীয়েই নহয়, তুমি অকল ডিউটি কৰিলেই নহ'ব, কোম্পানীটোক তুমি নিজৰ বুলি ভাবি দৰকাৰ হ'লে তাৰ কাৰণে সকলো ত্যাগ কৰিবলৈ সাজু থাকিব লাগে। মোক আপুনি এটা সুবিধা দিছে, মই নিশ্চয় ইয়াৰ সদব্যৱহাৰ কৰিম। মোৰ মাত্ৰ এটাই কথা, মোৰ কোম্পানীটো নাম্বাৰ ওৱান পজিশ্যনত থাকিব লাগিব, আৰু তাৰ কাৰণে দৰকাৰ হ'লে তুমি ব্যক্তিগত, তোমাৰ পৰিয়ালৰ সকলো স্বাৰ্থ মোক ত্যাগ কৰিব লাগিব। আৰু এটা কথা কি জানা, মানুহে যেতিয়া এবাৰ জীৱনত প্ৰতিষ্ঠিত হয়, তেতিয়া এই সকলোবোৰ তোমাৰ পিছত দৌৰিবলৈ ধৰে। আমাৰ পৰিয়ালটো তুমি নিজৰ বুলিয়ে ভাবিবা। মই নিশ্চয় চেষ্টা কৰিম আন্টি। চেষ্টা কৰিলেই নহ'ব, তুমি পাৰিব লাগিব, আৰু মোৰ বিশ্বাস আছে তুমি পাৰিবা। যোৱা, বাহিৰত তোমাৰ কাৰণে গাড়ীখন ৰৈ আছে, আৰু এটা কাম কৰিবা, কালিলৈ হাতীগাঁৱলৈ গৈ ফ্লেটটো চাই ল'বা। থেংক ইউ আংকল, আপোনালোকৰ এই মৰম মই কেতিয়াও পাহৰিব নোৱাৰো। এয়া মাত্ৰ আৰম্ভণিহে। দেউতা, কি হ'ল? ছাৰৰ মানে কিবা এটা হৈছে। কি? চাওঁ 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 কি হৈছে। তুমি চাগে টিফিন খোৱা নাছিলা ন দেউতা, তোমাৰ সেইকাৰণে গাটো বেয়া কৰিছে। মোৰটো নুৰাইছে নেকি? চাওঁ, ৰচোন, একো হোৱা নাই চৰবাখৰ কৰিবলগীয়া, ৰেষ্ট ল'লে চব ঠিক হৈ যাব। এইটো ধৰচোন। এতিয়া ভালকে কোৱাচোন কি হৈছিল। ছাৰ, গোটেইখিনি মই কওঁ নাই। আৰে কওক আকৌ। মানে ছাৰৰ হঠাৎ মোৰ ঘূৰালে, তাৰপৰা অট' এখন লৈ আমি হস্পিটেললৈ লৈ গ'লো। ছাৰ যেতিয়া ভাল পালে তেতিয়াহে ইয়ালৈ লৈ আহিছোঁ। সেয়া মই জানো, এইবোৰ চব সেই ইয়াৰ কাৰণে হৈছে। ইমান কষ্ট কৰি পঢ়া শুনা আনিলে, কেতিয়া দেউতাক কষ্ট দিয়ে। আপুনি কাৰ কথা কৈছে বাৰু? মনম নাচাওক।
বেছি বেয়া লাগিছে নেকি গাটো তাৰ মানে তই সঁচাই যাবি মইনো কি মিছা কথা ক'লো আৰে যিটো কাম কৰি ভাল পাওঁ তাৰ কাৰণে অলপমান কষ্ট কৰি নিজকে এষ্টাব্লিছ কৰি লোৱাটোৱে তই জানো নিবিচাৰ হা মইতো তোৰ সদায় ভাল হোৱাটোৱে বিচাৰোঁ তেনেহ'লে কোনো কথাই নাই আচ্ছা তই মোক এটা কথা কচোন তহঁতৰ কি কাৰো মোৰ ওপৰত বিশ্বাস নাই নেকি নহয় অ' তই ভাব নেকি তই জীৱনত কষ্ট খালে দেউতাই ভাল পায় জানো নাপায় কিন্তু মই কি ভাবোঁ জান যিকোনো কাম কনষ্টেণ্টলি মনোযোগেৰে কৰিলে মানুহ এজন ডেফিনেটলি এষ্টাব্লিছ হ'ব আৰু সেইকাৰণে কষ্ট কৰিবলৈ এতিয়া মই মোৰ মনটোক স্থিৰ কৰি লৈছো কিন্তু দেউতাই যে পইচা চইচা একো নিদিও বুলি কৈছে সেইবোৰ বন্দবস্ত মই নিজে কৰি লম কৰিবি কি তইচোন জানই দেউতাই কিমান জেদি মইতো তেওঁৰে পুতেক আৰে নিজৰ ভৰিত থিয় হবলৈ যিখিনি কষ্ট কৰিব লাগে মই কৰিম যি পৰ্যায়ৰ কামেই কৰিব নালাগে কিয় মই কৰিম আৰু তইতো জানই মোৰ কোনো বদ্ধভ্যাস নাই গতিকে পইচা যোগাৰ কৰিবলৈ মোৰ একো অসুবিধা নহয় জানো তই কি কৰিম বুলি ভাবিছ মই অকল এটাই জানো তই জীৱনত কষ্ট পালে মোৰ বহুত দুখ লাগিব পাগলী আৰে মই ইমান ডাঙৰ গায়ক হ'ম মিউজিক ডাইৰেক্টৰ হ'ম তই ভালহে পাব লাগে ইমান ডাঙৰ মানুহৰ ভনীয়েক হবি হ'ব হ'ব মোক তেল দিব নালাগে এতিয়া কাজিয়া কৰিবলৈ মোৰ লগত কোনো নাথাকিব মোবাইলৰ ৰিচাৰ্জৰ পইচা থাকিলে তই দেখোন মোৰ লগত মোবাইলতো কাজিয়া কৰি ল'ব পাৰিবি আৰু নাথাকিলেও কথা নাই তই কি কাজিয়া কৰিবলৈ মানুহ বিচাৰি নাপাবি ৰেখাবাৰ সৈতে পাৰিলোহেঁতেন কৰিবি পষ্টটো পাৰ্মানেণ্ট কৰি থৈ যা হ'ব গাড়ী কাৰ গাড়ী মই কি এতিয়া চাইকেল লৈ আহিব লাগিছিল নেকি সঁচাকে তোৰ বিশ্বাস হোৱা নাই নহয় মানে ইমান হঠাৎ এইখন সঁচাকে তোৰ নেকি মোৰ যোগ্যতাক তহঁতৰ অলপো বিশ্বাস নাইনে মানে অফিচৰ ফালৰ পৰা দিছে নেকি অ মই অফিচৰ এজন ৰেছপনচিবল অফিচাৰ চ' মই এনেকৈ বাছত অহা যোৱা কৰাটো তেওঁলোকে নিবিচাৰে তই মানে সঁচাকে ডাঙৰ মানুহ হৈ গলি নহ'লেনো কি এনেকৈ সদায় আদৰ্শ আদৰ্শকৈ পাগল হৈ পেটত গামোচা মাৰি ঘূৰি ফুৰা হ'লে তই ভাল পালিহেঁতেন নেকি নাই নাই মই কেতিয়াও তেনেকৈ নাভাবোঁ বি প্ৰেক্টিকেল দেউতাৰ যুগ নাই নহয় এতিয়া ঐ গাড়ীখনত এ চি আছে নাই দেউতাৰ কথামতে চলা হ'লে মোৰ জীৱনটো সদায় পাতি পইচাতে চলি থাকিলহেঁতেন ব'ল ভিতৰলৈ যাওঁ আকৌ যদি কিবা নাটক কৰে একো নহয় ব'ল না সি দেখোন আহিয়ে নাপালেহি অঁ মোৰ বৰ ভয় লাগিছে দেউতাৰে আজি কি কৰে একো ঠিক নাই হ'মা সি বাৰু সঁচাকৈ সিহঁতৰ হাতলৈ গুচি গ'ল নেকি অ' ৰচোন তই বেয়া কথাবোৰ মনলৈ নানিবিচোন চাচোন দেউতাৰে আজি কিমান কষ্টকে তাক মানুহ কৰিলে সেইবোৰ মোক ক'ব নালাগে বুজি পাওঁ মাজে মাজে চালা মোৰ নিজৰ ওপৰতহে খুব খংটো উঠে ভালকৈ সিহঁতৰ নিচিনাকৈ পঢ়া শুনা কৰিব পৰা হয়ো আজি এই বয়সত দেউতাক অলপ সকাহ দিব পাৰিলোহেঁতেন মিছা মিছি মূৰৰ কামোৰডাল হৈ আছো ধেত তোক দেউতাৰে গালি পাৰে বুলিয়ে তইনো নিজকে বুজা বুলি কিয় ভাবিছ মাজে মাজে ভয় হয় অ পাগলীজনী তোক গালি নাপাৰিলে আমি কাক গালি পাৰিম ক তোমালোকৰ গালি খাই খাই মোৰ ছালখন গৰ ছালৰ নিচিনা হ'ল এতিয়া নাখালে ভালহে নালাগে কিন্তু মই কথা এটা ভাবিছোঁ কি মই কিবা এটা কৰিব নোৱাৰোঁনে তই কি কৰিবি তাকেতো ভাবি পোৱা নাই কি কৰোঁ দাদা আহিলোঁ মা ময়ো চাহকাপ খাম দেউতাৰে ক'ত আছ ড্ৰয়িং ৰুমতে গুজুপ মাৰি বহি আছে আধলি ক'ত নিজৰ ৰুমত তাক কোম্পানীয়ে গাড়ী এখন দিছে অফিচ অহা যোৱা কৰিবৰ কাৰণে জানো কিন্তু এইবোৰ কি হৈছে ভাললৈ নে কাললৈ ভগৱানেহে জানে অপ্ৰয়োজনীয় কথাত দেউতাই বেছি মাথা মাৰি থাকে অ মোৰ পাপাই ৰশ্মিৰ কাৰণে এনেকুৱা মক্কেল এটা ছিলেক্ট কৰিছে
যার্থপ্রা দেখিলেই মোৰ খং উঠে। আরে বসে সিলেক্ট করেছে যেহেতু কিবা এটা ভাবিয়ে করেছে সাগে। আরে বসর ডিসিশন ভুলও তো হব পারে, আর তোর যদি পছন্দ হওয়া নাই তো কথা তো ফেস টু ফেস কই দে। আবেলের রামধেনু কো-পাওয়ার্ড বাই অনমোল ড্রিম লাইট, মাখনেরে ভরা নিমখিয়া সোয়াদ। আগবাইছে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। পাপা, তুমি বলে আমাকে মাতিছিলা? দীপনক মোর বেয়া লাগা নাই বুঝা। থ্যাংক ইউ পাপা। ইউ আর ওয়েলকাম। কিন্তু কিন্তু তেওলোক আমার নিচিনা ধনী নহয়, রাইট? রং দেন দীপনর ট্যালেন্ট আছে, হি নিজকে এস্টাবলিশ করিব পারিব, কিন্তু তার দেউতাকে বড় অর্থডক্স, আউটডেটেড। দেউতাকর লগত মোর কি কথা? তেনহলে মই তোমাক স্পষ্টকে কও, শুনা, দীপনলে তোমাক বিয়া দিয়াত মোৰ কোনো আপত্তি নাই, কিন্তু বিয়াৰ পিছত যে সেইখন ঘৰত তুমি এদিনো থাকিব নোৱাৰিবা সেইটো কিন্তু একেবাৰে খাটাং। মই জানো পাপা, তুমি আমাৰ মাজত বাধা হ'ব নোখোজা। আৰু তুমি দুখত পৰাও মই চাই থাকিব নোৱাৰো। দীপন ইণ্টেলিজেণ্ট ল'ৰা, তাক তুমি বুজাবা। মই তাক আমাৰ হাতীগাঁৱত থকা ফ্লেটটোত থাকিবলৈ দিছোঁ। তেওঁ কি ৰিফিউজ কৰিছে? এতিয়ালৈকেতো কৰা নাই, কিন্তু মই তার দেউতাকক যিমানখিনি জানো তেওঁ নিশ্চয় বাধা দিব। ইয়াত বাধা দিবলগীয়া কি আছে? আৰু তেওঁৰ এই বায়েকজনী মোৰ অলপো ভাল লগা নাই, ছোৱালীজনী কিবা ক্লাছলেছ যেন লাগে। দেউতাকক অৱশ্যে মই পোৱা নাই। মুঠতে তাক তুমি মান্তি কৰোৱা। আৰু এটা কথা, মই অতি সোনকালে তোমালোকৰ বিয়াখন পাতি দিব খুজিছো, গতিকে প্ৰথমে তোমালোকে এই কথাবোৰ পাতি লোৱা, পিছত আমি আগবাঢ়িম। Oh, Papa, thank you so much. I love you. I love you too, my betty. তোর পাপা ছাদর উপরে উঠি না হেতু? আরে পাপাই আজিলেকে কিচেনতে সোমাই পোৱা নাই, আর এই রাতিখন ছাদর উপরে আহিব নাকি? হ্যাঁ, লে চেঞ্জয় রিয়েলি তহতর বাপেরাও এবার বুঝে। আরে আমারও পার্সোনাল বলে বলে একটা লাইভ আছে না? ডেফিনেটলি, আর সেইকারণে মই তোর পাপাক ভাল পাও, আর আমি এই ডেকা বয়সত এনজয় নকরি করিম নো কেতিয়া? পাপাই মোক সব দিছে, কিন্তু পাপা এটা ডিসিশনে মোর একেবারে ভাল লগা নাই। কি, পলিটিক্স জয়েন করা? তো নো ইয়ার, পলিটিক্স জয়েন করেছে ভালেই করেছে, আমার বিজনেসতো অল্প লাভ হব, ইলেকশনত হারে জিকে এইবোৰ পিছৰ কথা। আরে আঙ্গলক কি আমি এনে হারিব দিম নাকি? আরে ভাই, আগতে ইলেকশনের টিকট তো পাবলে দে। আরে টিকট তো পাবই, আমি কি এনে বহি আছো নাকি? কিন্তু মোর মুটুত বেলেগ একটা টেনশন হয়ে আছে। আরে কি টেনশন আছে তো ক না, আমি আছো তো। না, হেতু তহতে করিব পড়া বিধর কাম নহয়। মোর পাপাই রশ্মির কারণে এনেকুয়া মক্কেল তা সিলেক্ট করেছে যার থোপরা দেখিলেই মোর খং উঠে। আরে বসে সিলেক্ট করেছে যেহেতু কিবা এটা ভাবিয়ে করেছে সাগে। আরে বসর ডিসিশন ভুলও তো হব পারে, আর তোর যদি পছন্দ হওয়া নাই তো কথা তো ফেস টু ফেস কই দে। কন্ডিশন তো তাতেই, পাপাই কোনো কারণতে রশ্মিক আনহেপি করব নোখোজে, আর তাইও তার প্রেমত পড়েছে। তোর যদি তাক লৈ কিবা ভয় হয়েছে আর সি কিবা জ্যাং করব বলে তুই ভয় খাইছ, তেনহলে আমি তাক দম এটা দি দিও, নহলে ধুলা এটা দি দিও, কাটি খাই যাব। সেইটো করব নি, তাইও তাইও বড় জেদি। কিয়, পিছটো বড় জ্যাং নাকি? না না, সি বড় ইন্টেলিজেন্ট। তাই তোর ভনীয়ের, তাই কি ইন্টেলিজেন্ট লড়া না চাই বেলপুং লড়া চাব নাকি? হ্যাঁ, টেনশন তো তাতেই, তাক বিজনেসত লগাইছে, সি সারা বিজনেস ক্যাপচার করে নেপেলায় তো, আর যদি সি তাইক বিয়া পাতে তেতিয়া তেনহলে সি তোর জয় হব। আর সারা প্রপার্টির মালিক তো তয়ে, তেনেকুয়া হলে তো ভালেই, কিন্তু যদি সি কিবা জেং কয় তেতিয়া আমি কি ইয়াতে বিয়ার খাই মাখি মারিবলে বহি আছো নাকি? চকু রাখিব লাগিব, এতিয়ার পরে তাক ডমিনেট করিব লাগিব,
চালা এই চোৱা চেলেকাবোৰে থালত খাবলৈ পালে ডিঙিলৈকে জঁপিয়াবলৈ চেষ্টা কৰে। দেখা যাওক কৰ পানীকলৈ যায়। এনজয়। দেউতাৰ কিছুমান নোহোৱা নোপোজা ধাৰণা আৰু এই আকুৰগোজ স্বভাৱটোৰ কাৰণে মই মোৰ ভৱিষ্যতটো ধ্বংস কৰিব নোৱাৰোতো। তই জাননে, আজি দেউতাৰ অফিচতে গাটো বেয়া হৈছে। অঁ, তাৰ মানে দেউতাৰ গা মোৰ কাৰণে বেয়া হ'ল ন? দেউতাৰে তহঁতক সৎ পথত ৰাখিব বিচৰাটো জানো দেউতাৰ ভুল ক। চোৱা মা, চোৱা, দেউতা যেনেকৈ থাকে থাকিবলৈ দিয়া, মইতো একো বেয়া কাম কৰা নাই। মিছা মিছিকৈ কিছুমান কথা ভাবি লৈছা তোমালোকে। মই মোৰ যোগ্যতাৰে এটা চাকৰি কৰিছোঁ, মোৰ যোগ্যতা অনুসৰি তেওঁলোকে মোক সুবিধা দিছে। এজন ভাল ইঞ্জিনিয়াৰৰ কাৰণে এইবিলাকতো সাধাৰণ কথা। তেওঁলোকৰ পাকত সোমাইছোঁ বুলি ভাবি লোৱাটো তোমালোকৰ ভুল হৈছে মা। ঘৰখনত যে কি ঘটিব আৰম্ভ কৰিছে নহয়, মোৰ মাজে মাজে উশাহ ল'ব নোৱাৰা যেন লাগে। মা, তুমি দেউতাক কৈ দিবা মই এইটো চাকৰি এৰিব নোৱাৰোঁ। সেইটো খাটাং। অকণমান ৰবা, মই সকলো শুনিছো। যোৱা, তাক মাতি আনা। তহঁতক দেউতাৰে মাতিছে। মোৰ বাবে যিটো আদৰ্শ বা নীতি, তহঁতৰ বাবে বেলেগ। সেইখন ঘৰত এতিয়া নীতি আৰু আদৰ্শৰ যুঁজত ভালকৈ উশাহ ল'ব নোৱাৰা অৱস্থা। এতিয়া তহঁতে মোক ক, এই ঘৰখনত অকণমান শান্তি আনিবৰ বাবে কি কৰা উচিত? মোৰ কথাবোৰ তহঁতৰ ভাল নালাগে আৰু তহঁতে কৰাবোৰো মই মানি ল'ব নোৱাৰো। ইহঁত দুজনী ক'ত? প্ৰীতি, ৰেখা, আমাৰ কথাবোৰ ইটোৰ সৈতে সিটোৰ লগত নিমিলা হৈছে। ইয়াৰ আগলৈকে চাগে মোৰ কথাবোৰ সকলোৱে ছাপোৰ্ট কৰিছিল। এতিয়া সকলো প্ৰাপ্তবয়স্ক, নিজৰ কথা নিজে ভাবিব পৰা হ'ল, সিদ্ধান্ত ল'ব পৰা হ'ল, আৰু হয়তো সেইকাৰণেই আমাৰ চিন্তা ভাৱনাবোৰৰো মিল নাইকিয়া হ'ল। এইটো মোৰ বাবে যিটো আদৰ্শ বা নীতি, তহঁতৰ বাবে বেলেগ। সেইখন ঘৰত এতিয়া নীতি আৰু আদৰ্শৰ যুঁজত ভালকৈ উশাহ ল'ব নোৱাৰা অৱস্থা। এতিয়া তহঁতে মোক ক, এই ঘৰখনত অকণমান শান্তি আনিবৰ বাবে কি কৰা উচিত? আৰু তই, তইতো আমাৰ ঘৰখনৰ ডাঙৰ সন্তান, তোকেই মই সুধিছোঁ। মই কি ক'ম, এনেকুৱা এটা ফাল্টু ছিটুৱেশ্যনত পৰিম বুলি ভবা নাছিলোঁ নহয়। সকলোৱে কথাবোৰ বুজিলেই সহজ হৈ যায়। ফাল্টু ফাল্টু বুলি কি বুজাব বিচাৰিছ? মই কৰা কামবোৰ ফাল্টু?
মোর কারণে আজি ঘরখনত উখাহ লব নোৱাৰা অৱস্থা হৈছে মই অশান্তি কৰিছো চুপ এইখন ঘৰত এতিয়াও ভদ্ৰ লোক থাকে বুলি মানুহে জানে তই কি বিচাৰিছ আপুনি কিছুমান কথা বুজা আৰু মানি লোৱাটো দৰকাৰ মই মোৰ কক্ষপথত অটল এতিয়া বাকী থাকিল পথ এটা এতিয়া নিজে নিজে নিজৰ নিজৰ পথবিলাক বাছিল তাৰমানে এতিয়া মই কি এইখন ঘৰৰ পৰা ওলাই যাব লাগিব সকলোৰে মংগল ঠিক আছে যি বিচাৰিছা সেইটোৱে হ'ব বালি ইটাৰে বনোৱা প্ৰকাণ্ড দালানটোৱে ঘৰ হ'ব পাৰে নেকি যদি তাত আন্তৰিকতা মৰম চেনেহ নাথাকে মাক দেউতাক ভাই ভনী যদি সকলো একেলগে থাকিবই নোৱাৰে তোৰ লেকচাৰ বন্ধ কৰিবিনে মই যাওঁ মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই মই কোনো দেৱী বা দেৱতা হ'ব নোখোজো মানুহে থাকিবলৈ ইমান টান আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ বঢ়ালে সেফলন অ্যান্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড